নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমি আমাৰ বিদ্যালয়ত যি UDISE প্লাস পূৰণ কৰিব লাগিব 2023-24 বৰ্ষৰ বাবে UDISE প্লাস পূৰণ কৰাৰ কাৰণে নিৰ্দেশনা যি আহিছে এই UDISE প্লাস ইতিমধ্যে আমি জানো নতুন পদ্ধতিত ফিলআপ কৰিব লাগিব কিন্তু নতুন সংযোজন কৰা হৈছে আজি মই ভিডিওটোৰ জৰিয়তে UDISE প্লাসৰ স্কুল প্ৰফাইল এণ্ড ফেচিলিটি এই পাৰ্টটো কেনেকুৱা ধৰণে ফিলআপ কৰিব লাগিব এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম UDISE প্লাসত 4টা মডুল আছে স্কুল প্ৰফাইল এণ্ড ফেচিলিটিজ টিচাৰ মডুল ষ্টুডেণ্ট মডুল এণ্ড ৰিপৰ্ট মডুল আজি মই যেটো ফাৰ্স্ট মডুল টিচাৰ আমাৰ স্কুল প্ৰফাইল এণ্ড ফেচিলিটি এটো কেনেকুৱা ধৰণে স্টেপ বাই স্টেপ কৰিব লাগিব অসমীয়া দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ভিডিওটোৰ জৰিয়তে উপকৃত হ'লে আপুনি ভিডিওটো আগলৈকে ফৰৱাৰ্ড কৰিব আৰু আপুনি আমাৰ ভিডিওসমূহ ফেসবুকত যদি চাব বিচাৰে আমাৰ ফেসবুক পেজ নলিনী কান্ত ডেকা ফলো কৰিব তাত আমি আমাৰ ভিডিওসমূহ নিয়মিত ৰূপে দিবৰ কাৰণে চেষ্টা কৰোঁ তেনেহলে আহকচোন স্কুল প্ৰফাইল এণ্ড ফেচিলিটিজ ৰ যেটো মডুল এই মডুলটো কেনেকুৱা ধৰণে ফিলআপ কৰিব লাগিব স্টেপ বাই স্টেপ শিকিবৰ কাৰণে চেষ্টা কৰোঁ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোকে ডাইচখন ফিলআপ কৰিবলৈ হলে প্ৰথমতে আপোনালোকে আপোনালোকৰ এনেকুৱা ধৰণে মোবাইলতে হওক বা ল্যাপটপতে হওক এই স্ক্ৰিনখন উলিয়াই লওক অৰ্থাৎ টাইপ কৰক UDISE প্লাস বুলি টাইপ কৰক টাইপ কৰাৰ পিছত আপোনালোকৰ এই স্ক্ৰিনখন আহিব আপোনালোকে লগইন দুই ধৰণে কৰিব পাৰিব আমি সকলোৱে জানো আমাৰ UDISE প্লাসৰ বাবে এই তিনিটা মডুল আছে আৰু এটা ৰিপৰ্ট মডুল সৰ্বমুঠ 4টা মডুল আছে এই 4টা মডুল যদি আপোনালোকে একেলগে ধৰ চাব বিচাৰে তেতিয়া হলে ওপৰত চাওক এই যেটো অপচন আছে লগইন ফৰ অল মডুল বুলি ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব লগইন ফৰ অল মডুলত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব ইয়াতে চাওক আপোনালোকৰ 4টা লগইন একেলগে ইয়াতে পাব অৰ্থাৎ এটো প্ৰথমতে দেখিছে লগইন ফৰ স্কুল স্কুল ডাইৰেক্টৰী এণ্ড ইউজাৰ মেনেজমেন্ট তাৰ পিছত প্ৰফাইল এণ্ড ফেচিলিটিজ তাৰ পিছত টিচাৰ মডুল তাৰ পিছত ষ্টুডেণ্ট মডুল আৰু তাৰ পিছত ৰিপৰ্ট মডুল এনেকুৱা ধৰণে মডুল কেইটা পাব এটা ধৰা হল আপোনালোকে এনেকুৱা ধৰণে কৰিব বিচৰা নাই জেনাৰেল ষ্টেপত যাব বিচাৰিছে তেতিয়া পুনৰ ফাৰ্স্ট যেটো পেজটো উলিয়াই লৈ অকমান তলৰ ফালে যাওক তলৰ ফালে গলে ইয়াতে দেখা পাব এই যেটো অপচন UDISE প্লাস স্কুল ডাটা ক্যাপচাৰ ইয়াত আপোনালোকে ক্লিক কৰক যেতিয়া আপোনালোকে UDISE প্লাস স্কুল ডাটা ক্যাপচাৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব আৰু এই পেজটো খোল খোৱাৰ লগে লগে ইয়াতে চাওক প্ৰফাইল এণ্ড ফেচিলিটিজ টিচাৰ মডুল ষ্টুডেণ্ট মডুল আৰু ৰিপৰ্ট মডুল এনেকুৱা ধৰণে আহিব আৰু কিবা কাৰণত যদি আপুনি ইয়াৰ আগৰ বছৰৰ তথ্যসমূহ চাব লাগে আগৰ বছৰৰ যদি ডাইচ আপুনি ডাউনলোড কৰিব লাগে তেতিয়া হলে তলত চাওক ইয়াতে 2021-22 2019-20 আৰু 2018-19 এই ডাইচ আপুনি ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব এতিয়া ইয়াতে লিখা আছে চাওক UDISE প্লাস লগইন ফৰ একাডেমিক ইয়াৰ 2024-2023 অৰ্থাৎ 2023-24 বৰ্ষৰ বাবে যি আপুনি ডাইচ ডাউনলোড মানে ডাইচৰ ফৰ্ম ফিলআপ কৰিব লাগিব তাত আপোনালোকে যাব লাগিব প্ৰথমতে আপুনি এটা কি কৰক প্ৰফাইল এণ্ড ফেচিলিটিজত ক্লিক কৰক যেতিয়া আপুনি প্ৰফাইল এণ্ড ফেচিলিটিজত ক্লিক কৰিব এনেকুৱা ধৰণে পেজটো আহিব স্কুল প্ৰফাইল এণ্ড ফেচিলিটিজ ইয়াত আপোনালোকে কি কৰিব লাগিব এতিয়া আপোনালোকৰ ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটো দিব লাগিব প্ৰথমতে মই ইউজাৰ আইডি আৰু পাসওয়াৰ্ডটো দি লও তাৰ পিছত আপোনালোকক স্টেপ বাই স্টেপ আটাইখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম যেতিয়া আপোনালোকে ইউজাৰ আইডি আৰু পাসওয়াৰ্ডৰে আপোনালোকে বিদ্যালয়খন লগইন কৰিব UDISEৰ পোৰ্টেলত তেতিয়া আপোনালোকৰ এই স্ক্ৰিনখন আহিব আৰু একেবাৰে তলত চাও আপোনালোকৰ এটা অপচন আহিব ক্লিক হিয়াৰ to open teacher DCF to fill the data এটা টিচাৰ DCF বুলি এই কাৰণে আহিছে কাৰণ আমি টিচাৰৰ এই যেটো মানে মডুল টিচাৰ মডুলটো খুলিছো কিন্তু আপোনালোকে প্ৰথমতে কি কৰিব লাগিব বিদ্যালয়ৰ যেটো মডুল স্কুলৰ যেটো মডুল স্কুল প্ৰফাইলৰ যেটো মডুল হেতু খুলিব লাগিব গতিকে এনেকুৱা ধৰণে লগইন কৰিব লাগিব এই প্ৰচেছটো মই আপোনালোকক দেখুৱালো টিচাৰৰ ক্ষেত্ৰত ছাৰবেদসকল যেতিয়া আপোনালোকে প্ৰফাইল এণ্ড ফেচিলিটিজত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো ওলাব ইয়াতে আপোনালোকে চাওক প্ৰফাইল এণ্ড ফেচিলিটি টিচাৰ এণ্ড ষ্টুডেণ্ট তিনিটা একেলগে ওলাইছে হলেও তিনিটাত কিন্তু এক্সট্ৰাকে লগইন কৰিব লাগিব এটা যেটো আমি প্ৰফাইল এণ্ড ফেচিলিটি হিচাপে লগইন কৰিছিলো ইয়াত আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখা পাব প্ৰফাইল এণ্ড ফেচিলিটিৰ লগত জড়িত বিদ্যালয়ৰ যিখিনি প্ৰফাইল
আৰু বিদ্যালয়ৰ লগত জড়িত যিখিনি ফেচিলিটি সেই ফেচিলিটিছখিনি আপুনি ইয়াত পাব আৰু সেইখিনি ইয়াতে কি কৰিব লাগিব আপোনালোকে ফিল আপ কৰিব লাগিব ইয়াতে আপোনালোকৰ 1.11 ৰ পৰা 2.28 লৈকে আপুনি ইয়াতে পইণ্ট কেইটা পাব আৰু সেই পইণ্ট কেইটা আপুনি কি কৰিব লাগিব ইয়াতে আপোনালোকে ফিল আপ কৰিব লাগিব মই এটি বিশেষ কথা আপোনালোকক দেখুৱাই দিব বিচাৰো ইয়াতে আপোনালোকে চাওক প্ৰত্যেকটো পইণ্টৰ কাষত নিড কাৰেকচন বুলি আছে আপোনালোকে দেখা পাইছে প্ৰত্যেকটো এই পইণ্টৰ কাষত ইয়াতে কি আছে নিড কাৰেকচন বুলি আছে আপোনালোকে দেখা পাইছে সাইডৰ ফালে ইয়াতে চাওক আপোনালোকে নিড কাৰেকচন বুলি আছে অৰ্থাৎ নিড কাৰেকচন বুলি আছে মানে আমি এতিয়ালৈকে কোনো এটা পইণ্ট মানে টাচ কৰা নাই আৰু প্ৰত্যেকটো পইণ্টৰে আমাৰ এই কি কৰিবলগীয়া আছে কাৰেক্ট কৰিবলগীয়া আছে গতিকে আমি এটা কি কৰিব লাগিব সেইখিনি কাৰেক্ট কৰিব লাগিব আৰু কাৰেক্ট মানে তাত আমি যাব লাগিব যাই আমাৰ যদি কিবা তথ্য সলনি কৰিবলগীয়া আছে এই তথ্যখিনি সলনি কৰিব লাগিব আৰু এজে হল আমি সেই তথ্যখিনি কাৰেক্ট কৰিলেহে আমি কি কৰিব পাৰিম আমি আমাৰ বিদ্যালয়ৰ ডাইচখন ফিল আপ কৰিব পাৰিম বা প্ৰত্যেকটো নিড কাৰেকচনৰ যিকিটা আছে সেই ষ্টেটাস গিটা যেতিয়া কাৰেক্টেড হ'ব তেতিয়াহে আমি আমাৰ এই প্ৰফাইলটো শেষ হ'ব অৰ্থাৎ আমাৰ যিটো প্ৰফাইল স্কুল এণ্ড ফেচিলিটিজ সেই প্ৰফাইলটো শেষ হ'ব তাৰবাইদেউসকল ওপৰত আপোনালোকে এটা ডাটা চাওক ইয়াতে এটা তথ্য লিখা আছে প্ৰিভিয়াছ ইয়াৰ ডাটা তাৰ পিছত ওভাৰঅল ষ্টেটাস নিড কাৰেকচন মানে হৈছে আমাৰ এজে হল গোটেই ডাইচখনৰ বৰ্তমান কাৰেকচন কৰিবলগীয়া আছে আৰু ডাটা এন্ট্ৰি ইজ কাৰেন্টলি এক্টিভ মানে বৰ্তমান এক্টিভ হৈ আছে যেতিয়া ডাটা এন্ট্ৰি ষ্টেটাসটো মানে কৰিব নোৱাৰা হ'ব হেতু যদি ডিএক্টিভ হৈ যাব প্ৰিভিয়াছ ইয়াৰ ডাটা মানে হৈছে যোৱা বছৰ আপুনি ডাইচত যি ডাটা দিছিল এই ডাটাখিনি আপুনি ইয়াতে পাব গতি এটো চাই লব আৰু এটো চাই লৈ কিবা যদি আপোনাৰ প্ৰিভিয়াছ ইয়াৰৰ তথ্য চাবলগীয়া আছে তেতিয়া হলে প্ৰিভিয়াছ ইয়াৰ ডাটাত ক্লিক কৰি আপুনি সেইখিনি চাব পাৰিব সাৰ্ভেইডাৰসকল আপোনালোকৰ এই যে 1.1 ৰ পৰা 2.8 লৈকে আছে কোনটো পইণ্টত কি আছে এই কথাখিনি মই আপোনালোকক কৈ দিবৰ কাৰণে চেষ্টা কৰিম যেটো আপোনালোকৰ 1.1 আপোনালোকে যেটো পইণ্টত যাব বিচাৰে তাত ওপৰত আপুনি এই ঠাইখিনিত ক্লিক কৰিলে হল সেই পইণ্টত যাব 1.1 ত আপোনালোকৰ বিদ্যালয়ৰ সমস্ত তথ্য লেটিটিউড লংগিটিউডৰ পৰা আৰম্ভ কৰি ৰেভিনিউ সাৰ্কুলৰ পৰা আৰম্ভ কৰি বিদ্যালয়খন লৰাৰ নে ছোৱালী নে কো এডুকেশনাল ৰুৰেল নে আৰবান এই কথাখিনি পাব 1.1 ৰ পৰা 1.23 লৈকে তাৰ পিছত 1.24 ৰ পৰা 1.36 লৈকে ইয়াত আপোনালোকে পাব বিদ্যালয়খন কি মিডিয়ামৰ হয় বা বিদ্যালয়খনত কি সাবজেক্ট পঢ়ুৱা হয় বা কি বিষয় পঢ়ুৱা হয় এই কথাখিনি আপোনালোকে ইয়াতে পাব আৰু বিদ্যালয়খনত এজে হল এই আমাৰ আপোনালোকৰ বিদ্যালয়খনৰ পৰা এখন প্ৰাথমিক বিদ্যালয় অৰ্থাৎ এলপি স্কুলৰ দূৰত্ব কিমান এখন এমই স্কুলৰ দূৰত্ব কিমান এখন হাই স্কুলৰ দূৰত্ব কিমান এখন হায়াৰ সেকেন্ডাৰী স্কুলৰ দূৰত্ব কিমান সেই তথ্যখিনি আপুনি ইয়াতে পাব কোনটো পইণ্টত পাব 1.24 ৰ পৰা 1.36 লৈকে তাৰ পিছত 1.37 ৰ পৰা 1.52 লৈকে আপুনি পাব ইয়াতে আপোনালোকৰ বিদ্যালয়খনত আপোনাৰ অঙ্গনৱাড়ী সেন্টাৰ আছে নে নাই অৰ্থাৎ কেতিয়াবা কি হয় বিদ্যালয়খনৰ কেম্পাছতে অঙ্গনৱাড়ী সেন্টাৰ থাকে আৰু কেতিয়াবা নাথাকে এই কথাখিনি পাব বিদ্যালয়খনৰ বিল্ডিংৰ ষ্টেটাসটো পাব তাৰ পিছত বিদ্যালয়খনত এজে হল আপোনাৰ এই কিমানজন এই আপোনালোকৰ ডিস্ট্ৰিক্টৰ পাৰসন অৰ্থাৎ ডিস্ট্ৰিক্টৰ কিমানজন ব্যক্তিয়ে ভিজিট কৰিছে ষ্টেটৰ কিমানজন ব্যক্তিয়ে ভিজিট কৰিছে সিআৰসি কোঅৰ্ডিনেটৰে কিমানবাৰ ভিজিট কৰিছে এই তথ্যখিনি আপুনি ইয়াতে পাব তাৰ পিছত আপুনি যেতিয়া 1.53 যাব 1.53 আপুনি পাব বিদ্যালয়খনে চৰকাৰৰ ফালৰ পৰা কি তথ্য পাইছে বিনামূলীয়া পাঠ্যপুথি বিনামূলীয়া একাডেমিক ক্যালেন্ডাৰ বিনামূলীয়া এই টিএলএম বা ইউনিফৰ্ম এই কথাখিনি আপোনালোকে 1.53 পাব 1.54 ত পাব আপোনালোকে যে আপোনালোকৰ এই কিমানজন কি কৈছে কি পাৰফৰ্মিং indicators or teaching learning in previous academic year অৰ্থাৎ কিমানটা আপোনালোকৰ assessment হৈছে learning outcome অৰ্থাৎ শিক্ষণীয় ফলাফলৰ কাৰণে assessment কিমানবাৰ হৈছে এই বিদ্যালয়খনে কি কৰিছে স্কুল টিচিং এইড বনাইছে নে নাই এই সমস্ত তথ্য আপুনি এই মডুলটোত পাব তাৰ পিছত 1.55 ৰ পৰা 1.551 ৰ পৰা 1.5520 লৈকে আপুনি কি পাব সেই বিদ্যালয়খনত
বিদ্যালয়খনৰ বিদ্যালয় পৰিচালনা সমিতি, বিদ্যালয়ৰ ফায়াৰ এক্সটিংগুইজাৰ, বিদ্যালয়খনত চিচিটিভি বা বিদ্যালয়খনত কি থাকিব লাগে, এই বিদ্যালয়খনৰ টিচাৰ এটেন্ডেন্স, ষ্টুডেন্ট এটেন্ডেন্স, এই সকলোবিলাক পাৰ্চেন্টেজ আপুনি ইয়াতে পাব। তাৰ পিছত 1.56 ৰ পৰা 1.59 ৰ ভিতৰত আপুনি পাব, ইয়াত আপুনি কি পাব, ৰিচিপ্টছ এণ্ড এক্সপেণ্ডিচাৰ, অৰ্থাৎ কিমান পইচা পালে আৰু কিমান পইচা আপোনালোকৰ খৰচ হ'ল, সেই তথ্যখিনি আপুনি ইয়াতে পাব। তাৰ পিছত 2.1 ৰ পৰা 2.6 নামৰ যিটো মডুল, এই যিটো মানে পইণ্টটোত পাব ফিজিকেল ফেচিলিটি, ইকুইপমেণ্ট, কম্পিউটাৰ এণ্ড ডিজিটেল ইনিচিয়েটিভ। ফিজিকেল ফেচিলিটি মানে ডেস্ক বেঞ্চ, ৰুম, তাৰপিছত ইকুইপমেণ্ট মানে কি সামগ্ৰী আছে, কম্পিউটাৰ আছে নে নাই, এই সমস্ত তথ্য আপুনি ইয়াতে পাব। 2.1 ৰ পৰা 2.6 লৈকে পাব বিদ্যালয়খনত কি ফেচিলিটিজ আছে, সেই আটাইখিনি ফেচিলিটিজ আপুনি ইয়াতে পাবৰ কাৰণে সক্ষম হ'ব। তাৰপিছত 2.7 ৰ পৰা 2.19 লৈকে আপুনি পাব টয়লেট ফেচিলিটি, অৰ্থাৎ বিদ্যালয়খনৰ টয়লেটৰ ফেচিলিটি কেনেকুৱা, হাত ধোৱা ব্যৱস্থা আছে নে নাই, ইউৰিনেল কেইটা, টয়লেট কেইটা, ইউৰিনেল ছেট কেইটা, আটাইখিনি পাব। 2.20 ৰ পৰা 2.23 লৈকে পাব আপোনাৰ ফিজিকেল ফেচিলিটিজ এণ্ড ইকুইপমেণ্ট ইন স্কুল পাৰ্ট 1 বুলি কোৱাৰ লগে লগে ইয়াতে কি আছে, এই টিংকাৰিং লেব আছে নে নাই, ষ্টাফ কোৱাৰ্টাৰ আছে নে নাই, সেই তথ্যখিনি পাব। তাৰ পিছত একেবাৰে লাষ্টত 2.24 ৰ পৰা 2.28 লৈকে আপুনি পাব যে আপোনালোকৰ বিদ্যালয়ত কম্পিউটাৰ এণ্ড ডিজিটেল ইনিচিয়েটিভ, সেইটো আকৌ এক্সট্ৰাকে সোধা হৈছে, ডিটেইলছ সোধা হৈছে, সেই তথ্যখিনি আপোনালোকৰ আছে নে নাই, এই তথ্যখিনি আপুনি পাব। আৰু এজে হ'ল এইখিনি এই আটাইখিনি হোৱাৰ পিছত আপুনি কি দেখা পাব, তলত যিটো ইনকমপ্লিট নিট কাৰেকশ্যন আছিল, নিট কাৰেকশ্যনত আপুনি কি পাব, এই ইয়াত য'ত নিট কাৰেকশ্যন বুলি আছে, ইয়াত কাৰেক্টেড বুলি আহিব। এজে হ'ল তলত এই যে বাক্যটো দেখিছে, ডিটেইল ৰিপৰ্ট কাৰ্ড, ডিআৰচি, স্কুল ৰিপৰ্ট কাৰ্ড, এছআৰচি ডাউনলোড ইজ নট এক্টিভ বুলি যে আহিছে, ইয়াত আপোনালোকে এটা বেলেগ অপশ্যন দেখিবৰ কাৰণে পাব। গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল, এনেকুৱা ধৰণে আপোনালোকে UDISE প্লাছত এই স্কুল প্ৰফাইল এণ্ড ফেচিলিটি এইখিনি কৰিব লাগিব। আৰু এইখিনি কৰাৰ পিছত আপোনালোকে টিচাৰ মডুল আৰু ষ্টুডেণ্ট মডুল ফৰ্ম ফিল আপ কৰিব লাগিব। আজি ভিডিঅ'টো যদি এই কথাখিনি ক'লো, পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত মই টিচাৰ মডুল আৰু ষ্টাফ মডুলৰ বিষয়েও কেনেকুৱা, টিচাৰ মডুল আৰু ষ্টুডেণ্ট মডুলৰ বিষয়েও কেনেকুৱা ধৰণে ফিল আপ কৰিব লাগিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু যিমান পাৰে আগলৈকে ফৰৱাৰ্ড কৰিব, যাতে আপোনাৰ দৰে আন এজন শিক্ষক বন্ধুৱে এই ভিডিঅ'টো পাই উপকৃত হ'ব পাৰে। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।